ভয়ঙ্কর ষড়যন্ত্র বন্ধ হব নামরূপ সার কারখানা নামরূপত থকা উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ ৰাজহুৱা খণ্ডৰ ৰাসায়নিক সাৰ কাৰখানা এতিয়া সংকটৰ গৰাহত বিভিএফচিএল নামৰ কোম্পানীৰ দ্বাৰা পৰিচালিত সাৰ কাৰখানাটোত তলা উলমোৱাৰ ষড়যন্ত্ৰত লিপ্ত হৈছে একাংশ শীৰ্ষ বিষয়াই উত্তৰ পূবৰ একমাত্ৰ ৰাজহুৱা খণ্ডৰ ৰাসায়নিক সাৰ উদ্যোগ নামৰূপ সাৰ কাৰখানাক তলা লগোৱাৰ এক ষড়যন্ত্ৰ আৰম্ভ হৈছে নামৰূপ সাৰ কাৰখানাক লৈ এক বৃহৎ চক্ৰৰ এক চক্ৰৰ ইয়াত ষড়যন্ত্ৰ ৰচনা হৈছে সাৰ কাৰখানাটোৰ বিৰুদ্ধে ভয়ংকৰ ষড়যন্ত্ৰত লিপ্ত হৈছে বিভিএফচিএলৰ নৱনিযুক্ত মুখ্য পৰিচালন সঞ্চালক এছ পি মহান্তি এই গুৰুতৰ অভিযোগ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক অৱনী কুমাৰ গগৈৰ নামৰূপ সাৰ কাৰখানাৰ বন্ধ হৈ থকা দ্বিতীয় আৰু তৃতীয় গোট কাৰ্যক্ষম কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰে আৱণ্টন দিছিল 100 কোটি টকা এই ক্ষেত্ৰত বিশেষ উদ্যোগ লৈছিল প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কিন্তু এই পুঁজি গোট দুটা পুনৰুজ্জীৱিত কৰাৰ বাবে ব্যৱহাৰ নকৰি অন্য শিতানত ব্যয় কৰাৰ চেষ্টা চলাইছে নৱনিযুক্ত চি এম ডি এছ পি মহান্তিয়ে বিভিএফচিএলৰ বৰ্তমানৰ চি এম ডি গৰাকীয়ে কৰিছে কি ইয়াত নতুন বেলেগ এটা বাই প্ৰডাক্ট বনোৱা কোনোবা এটা সৰু ইণ্ডাষ্ট্ৰী বহাই 25 কোটি টকা বহাই খৰচ কৰি সৰু এটা বাই প্ৰডাক্ট বহোৱা উদ্যোগ বনাই পিনে ৰাসায়নিক সাৰ প্ৰডাকশ্যনৰ পৰা কিছু পৰিমাণে আঁতৰি আহি তেওঁ ইয়াত আমি শেহতীয়াকৈ দেখিবলৈ পাইছোঁ বিভিন্ন কাম কাজত বৰ্তমানৰ পুঁজিসমূহ খৰচ কৰি হৰাত কৰাৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছে অসমৰ বায়ু পানীৰে সম্পৰ্ক নথকা বিষয়াগৰাকীয়ে একে সময়তে অন্য এটা উদ্যোগৰ দায়িত্ব লৈ তাত ব্যস্ত থকা বুলি অভিযোগ আছো নেতাগৰাকীৰ অতি দুখৰ বিষয় তেওঁ 15 দিন অসমত কটায় এই বিভিএফচিএলকৈ 15 দিন দিল্লীত কটায় তেওঁ কেৱল মাত্ৰ বিভিএফচিএলৰ কাম কাজৰ কাৰণে 15 দিন দিল্লীত নাথাকে তেওঁ অন্য এটা উদ্যোগৰ চি এম ডিৰ দায়িত্ব লৈ আছে ইয়াত কেৱল মাত্ৰ তেওঁ টকা ঘটিবলৈ আহিছে আৰু আমাৰ সন্দেহ হৈছে অন্য এজেঞ্চিৰ তেওঁ এজেণ্ট হিচাপে ৰাসায়নিক সাৰৰ বজাৰখন বিভিএফচিএলৰ পৰা কাঢ়ি নি বেলেগৰ হাতত গতাই দিবৰ বাবে ষড়যন্ত্ৰ ৰচনা কৰি পিনে তেওঁ ইয়ালৈ আহিছে নেকি দ্বিতীয় গোট সক্ৰিয় হৈ নাথাকিলে নামৰূপ সাৰ কাৰখানাই নেতৃস্থানীয় উদ্যোগৰ মৰ্যাদা হেৰুৱাৰ আশংকা প্ৰকাশ কৰিছে ডিব্ৰুগড় জিলা আছুৱে নামৰূপ সাৰ কাৰখানাৰ যদি 2 নম্বৰ ইউনিটটো চলি নাথাকে তেনেহ'লে সৰ্বপ্ৰথমে ইয়াৰ যিটো লিডিং ইণ্ডাষ্ট্ৰীৰ মৰ্যাদা আছে সেই লিডিং ইণ্ডাষ্ট্ৰীৰ মৰ্যাদা কৰ্তন হ'ব কাৰণ বিভিএফচিএলে যদি সৰ্বাধিক ইউৰিয়া উত্তৰ পূবক যোগান ধৰিব নোৱাৰে তেতিয়া উত্তৰ পূবৰ ৰাইজক ইউৰিয়া যোগান ধৰাৰ স্বাৰ্থত কেন্দ্ৰীয় চৰকাৰে অন্য উদ্যোগক লিডিং ইণ্ডাষ্ট্ৰীৰ মৰ্যাদা দিবলৈ বাধ্য হ'ব নামৰূপ সাৰ কাৰখানাত সক্ৰিয় হৈ থকা চক্ৰটোক সকিয়নি ডিব্ৰুগড়ৰ দল সংগঠনৰ নেতাৰ এছ পি মহান্তি ডাঙৰীয়া আমি এটা কথা স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে আপুনি অসমৰ জল বায়ু পানী সেৱন কৰিব আপুনি অসমত আছে যিহেতু অসমৰ হকে আপুনি নাও হাকাখনাই বিহিত ব্যৱস্থা গ্ৰহণ কৰক কিন্তু অন্যথা কিন্তু আমি শান্তিত থাকিবলৈ কাকো নিদিওঁ সাৰ কাৰখানাটোৰ বিৰুদ্ধে চলা ষড়যন্ত্ৰক লৈ উদ্বিগ্ন হৈ পৰিছে জিলাখনৰ নাগৰিক আজি তাৰিখত আমি দেখিবলৈ পাইছোঁ যে কিছু কথা বতৰা চলিছে কিছু মহলত যে দ্বিতীয় গোটটো ইতিমধ্যে পুৰণি হৈছে বন্ধ হৈ যাব হৈ যোৱা এটা হয়তো কিবা এটা চক্ৰান্ত চলিছে এই কথাখিনি কিন্তু এটা কথা ভাবোঁ এইটো এটা ভাল সংকেত নহয় নামৰূপ সাৰ কাৰখানাৰ কাৰণে আনহাতে চি এম ডি এছ পি মহান্তিৰ বিৰুদ্ধে খৰব হৈ উঠিছে কাৰখানাটোৰ কৰ্মচাৰী সন্থা যি 100 কোটি টকা বেংকত সোমাইছে কিন্তু তেওঁ কি কৰিছে এই নতুন এছ পি মহান্তি চি এম ডি আহিছে তেওঁ নিজৰ কামৰ কাৰণে এছ এছ পি প্লাণ্টৰ কথা কৈছে এছ এছ পি প্লাণ্ট ইন এগেইনষ্ট অফ নামৰূপ 3 আৰু নামৰূপ 2 এয়া বিস্কুট ভাটি 30 কোটি টকাৰ প্লাণ্ট এটা কেঁচা মেচিন এটা গতিকে এইবিলাক কৈ পেলাই আমাক আভুৱা ভাৰিলে আমি নেমানো উল্লেখযোগ্য যে চাহ উদ্যোগকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ কৃষি ক্ষেত্ৰৰ বাবে প্ৰয়োজন হোৱা সাৰৰ চাহিদা পূৰণ কৰি আছে নামৰূপ সাৰ কাৰখানাই কাৰখানাটোৰ আটাইকেইটা গোট কাৰ্যক্ষম হৈ থাকিলে উৎপাদিত সাৰে দখল কৰিব পাৰে আন্তঃৰাষ্ট্ৰীয় বজাৰ অসমৰ স্বাভিমান সদৃশ সাৰ কাৰখানাটোৰ বিৰুদ্ধে চলা কুটিল ষড়যন্ত্ৰ
ব্যর্থ করার বাবে মুখ্যমন্ত্রীর হস্তক্ষেপ কামনা করেছে বিভিন্ন দল সংগঠনের লগতে সাধারণ নাগরিকে। ভিডিও জার্নেলিস্ট অনুপ হাজরিকার হৈতে নাহরকটিয়ার পৰা সৌরভ বাজরিয়ার রিপোর্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।